বাৰ বছৰে বিজুলীৰ ব্যৱস্থা নথকা ঘৰখন পোহৰাই তুলিলে সন্তানে। সদ্যঘোষিত এইচ এছ পৰীক্ষাত পাঁচটা বিষয়ত লেটাৰসহ প্ৰথম বিভাগত উত্তীৰ্ণ। শিক্ষাৰ পোহৰেৰে উজলি উঠিল ৰাজমিস্ত্ৰীৰ ঘৰ। পিতৃ জয়নাল উদ্দিন এজন ৰাজমিস্ত্ৰী। অতি দুখ কষ্টৰে ভাড়াঘৰটোত পৰিয়ালটোক পোহপাল দি আহিছে, কিন্তু আজি ঘৰখনত আনন্দৰ জোৱাৰ। কেতিয়াবা যদি মমৰ চাকি, কেতিয়াবা আকৌ ছলাৰ লাইটৰ পোহৰত নিজৰ পঢ়া অব্যাহত ৰাখি এইচ এছ পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হয়। ভৱিষ্যতে এ পি এছ চি বা ইউ পি এছ চি পৰীক্ষাৰ বাবে প্ৰস্তুতি চলোৱাৰ মন ছাত্ৰজনৰ, কিন্তু আৰ্থিক দৈন্যতাৰ বাবে সঠিক সিদ্ধান্ত লোৱাৰ পৰা ক'ৰবাত থমকি ৰবলগীয়া হ'ব নেকি বুলি ভয় পৰিয়ালটোৰ। গোলাঘাটৰ পৰা ৰাজীৱ কৰ্মকাৰৰ ৰিপৰ্ট, টাইমিং।